গাইছ আজি আমাৰ মুণ্ডাতে মানে এটা সং শ্বুটিং কৰিছে, তাকে আমি সং শ্বুটিং চাবলৈ যাম। তো আপোনালোকে মোৰ লগত আহি থাকক, আমি এয়া মুণ্ডাহঁতৰ শ্বুটিং স্থললৈ উপস্থিত হৈছোঁ। তো মুণ্ডা শ্বুটিং লোকেশ্যনটো হৈছে আমাৰ এই চখান পাহাৰ বংশৰ বৰুৱাৰী পাহাৰ চখানত। এতিয়া আমি শ্বুটিং স্থলখিনি আপোনালোকক দেখাইছোঁ, শ্বুটিং স্থল এয়া শ্বুটিং মানে ষ্টাৰ্ট হৈছে আৰু লাইকৈ এয়া মুণ্ডাহঁতে শ্বুটিং কৰি আছে। বাস আপোনালোকে ভিডিঅ'টো চাব দেই, চেনেলটোৰ নাম কৈ দিওঁ মই মুণ ব্লগছ। আমাৰ মুণ্ডাই এতিয়া শ্বুটিং মানে ষ্টাৰ্ট কৰিছে। এয়া আমাৰ শ্বুটিং ছিংগাৰ আমাৰ অৰূপ কাকতি। তাৰ গানটো আপোনালোকে চাব দেই, অৰূপ কাকতি বহুত গৰীব ঘৰৰ ল'ৰা, আপোনালোকে ছাপৰ্ট কৰক এয়া মুণ্ডাহঁত। হয় হেল্ল' নমস্কাৰ, মোৰ নাম শ্ৰী অৰূপ কাকতি। মোৰ সৰুৰ পৰা এটাই সপোন যে গীত গাবলৈ মোৰ বহুত হেৰি আছিল, ইচ্ছা আছিল। এইটো ইচ্ছা এতিয়া আস্তে আস্তে মই পূৰণ কৰি কৰি আহি আছোঁ। হয় নমস্কাৰ, কেমেৰামেন মুণ্ডাটো শ্বুটিঙৰ ৰেডি কৰিছে। এই আমি মানে এটা গানৰ শ্বুটিং কৰি আছোঁ, আমাৰ অৰূপ কাকতিও আহিছে। অৰূপ কাকতি এটা খুব ধুনীয়া গান গাব আজি, মায়াবিনী ৰাতিৰ বুকুতে জুবিন গাৰ্গ ছং। আপোনালোকে গানটো ভাল পালে কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব গোটেইখিনি কৰি দিব, আৰু অতি সোনকালে আমাক 1000 ছাবস্ক্ৰাইব কৰি দিব লাগে। আমি মানে বহুত গৰীব ঘৰৰ ল'ৰা। এতিয়া মানে আমাৰ লগত অংকুৰ বেজবৰুৱা আছে, আমাৰ লগত এয়া হিৰু আছে। বাই মই নাম হেমন্ত দাস, ইয়াৰ নাম অৰ্থাৎ হেমন্ত দাস হয়, কিন্তু আমি হিৰু দাস বুলি মাতোঁ। আমি মৰমতে হিৰু বুলি মাতোঁ আৰু। ধুনীয়া ডেন্স কৰে, মই আপোনালোকক ডেন্সো দেখাম ইয়াৰ। আৰু এয়া অৰূপ কাকতিক দেখাই দিয়া, অৰূপ কাকতি এয়া আমাৰ ছিংগাৰ বঢ়িয়াকৈ বহি আছে, ষ্টাৰ্ট হৈছে আৰু। এয়া অৰূপ কাকতি গান, অৰূপ কাকতি ছিংগাৰে গান গাই আছে আমাৰ অৰূপ কাকতি। এয়া অৰূপ এতিয়া আমাৰ অৰূপ কাকতি দৃষ্টা দিওঁ নোৱাৰোঁ গাই আছে। আমি অলপমান চাইড কাটিব লাগিব, ইয়াতে গান শ্বুটিং কৰি আছে ন। তুমি যে মোৰ কান্দনৰ নিয়ৰৰে ধুমুহৰ গতে এন্ধাৰু হসামু। এয়া মুণ্ডা অলপমানে চুটি বান্ধি কৰিছে না, এইবাৰ মুণ্ডাক আমি ডিষ্টাৰ্ব দিব নোৱাৰোঁ। তো মুণ্ডাহঁতে শ্বুটিং মানে আৰম্ভ কৰিবই আৰু, এয়া আমাৰ মুণ্ডাহঁতে শ্বুটিং কৰি আছে। তো গাইছ আমাৰ এয়া শ্বুটিং স্থল, এয়া ধুনীয়া পথাৰ, এখন জেগা এই চৌখান বাবা ভূতনাথৰ ইয়াতে শ্বুটিং স্থল। কেমেৰামেন মুণ্ডাহঁতে শ্বুটিঙৰ ৰেডি কৰিছে। এয়া আমি মানে এটা গানৰ শ্বুটিং কৰি আছোঁ, আমাৰ অৰূপ কাকতিও আহিছে। অৰূপ কাকতি এটা খুব ধুনীয়া গান গাব আজি, মায়াবিনী ৰাতিৰ বুকুতে জুবিন গাৰ্গ ছং। আপোনালোকে গানটো ভাল পালে কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব গোটেইখিনি কৰি দিব, আৰু অতি সোনকালে আমাক 1000 ছাবস্ক্ৰাইব কৰি দিব লাগে। আমি মানে বহুত গৰীব ঘৰৰ ল'ৰা। এতিয়া মানে আমাৰ লগত অংকুৰ বেজবৰুৱা আছে, আমাৰ লগত এয়া হিৰু আছে। বাই মই নাম হেমন্ত দাস, ইয়াৰ নাম অৰ্থাৎ হেমন্ত দাস হয়, কিন্তু আমি হিৰু দাস বুলি মাতোঁ। আমি মৰমতে হিৰু বুলি মাতোঁ আৰু। ধুনীয়া ডেন্স কৰে, মই আপোনালোকক ডেন্সো দেখাম ইয়াৰ। আৰু এয়া অৰূপ কাকতিক দেখাই দিয়া, অৰূপ কাকতি এয়া আমাৰ ছিংগাৰ বঢ়িয়াকৈ বহি আছে।